নমস্কাৰ গাইছ, সব ভালে আছে। তাৰপিছত ৰাতিপুৱা আহিলোঁ গৰু দিবলৈ। চ' এইখন খুনাৰ পৰাই অভয়াৰণ্যখনতে, তাৰ মাজতে আমি অলপ গৰুকেইটা এৰি থৈ আহোঁ। আৰু আগৰ তুমি লোক নাই হো তো সাবস্ক্রাইব কৰো, ও যে লাল ৱালা বাটন হে উসপে ফুট ফেক কে মারো ইয়া ফিৰ মোমবত্তি, মুঝে নহীঁ পতা, বস ক্লিক হো জানা চাহিয়ে। তাৰপিছত এইখিনি যি এইটো ৰাস্তা আছে, আমাক সেই টংখানৰ পৰা মাৰি দেখাইছিলোঁ সিদিনাখন, টংখান দেখিবলৈ পাইছে চাগৈ। এইখন সেই अरे कहना क्या चाहते हो? नहीं बोगा को देखी पैसे ना এখন টং আহি কিদিনা ফাৰ্ষ্টৰ ভিডিঅ'টো আমি বনাইছিলোঁ যেতিয়া, তাতে ওপৰত ঠিক কৰিছিলোঁ। তাৰপিছত ইফালে যেতিয়া আপোনাৰ ৰাস্তাটো দেখাইছিলোঁ, তো এই ৰাস্তাটো যায় আৰু এইটো গোটেই চিধা আকৌ আপোনাৰ গ'লে মেক্সিমাম মৰনা কিয় ভোচৰিকে মৰনা তেৰে কো ডৰ নি লাগতা মেক্সিমাম 20 কিলোমিটাৰমান যাব লাগিব। 20 কিলোমিটাৰমান গৈ পাই গৈ আমি ডেমেৰা বুলি এখন প্লেচ পাম। সেই ডেমেৰাখনতে হ'ল বেষ্ট পিকনিক প্লেচ বুলি ক'ব পাৰে। চ' এই ঠাইৰ ভিতৰতে শোণিতপুৰ ডিষ্ট্ৰিক্টৰ ভিতৰত আমি ক'ব পাৰিম। তাৰপিছত এই মাজত যিখিনি পাইছে বহুত ধুনীয়া ধৰণৰ মূল্যৱান, যেনেকৈ নাহৰ, হলং, তাৰপিছত আপোনাৰ চতিয়া, জামু, চিটিং কৰতা হে তু, চিটিং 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 কৰতা হে তু, এইবিলাক বহুত ধৰণৰ কিবা মূল্যৱান উদ্ভিদেৰে ভৰা এই সোণাৰী অভয়াৰণ্যখন। আৰু তাৰে এতিয়া একদম আছোঁ মই পূৰা ষ্টাৰ্টিঙৰ পইণ্টৰ, অৰ্থাৎ সোণাৰী অভয়াৰণ্যখন বুলি ক'বলৈ হ'লে সেই ষ্টাৰ্টিং পইণ্ট এই আপোনাৰ সেই গছডাল দেখি চামকঠাল গছডাল, সেই চামকঠাল গছডালৰ পৰা ষ্টাৰ্টিং কৰিছে আপোনাৰ ইফোনৰ পৰা 220 বৰ্গ কিলোমিটাৰ, অৰ্থাৎ মিনিমাম 40 কিলোমিটাৰমান হ'ব আৰু যদি আপুনি কিলোমিটাৰ নৰ্মেল কিলোমিটাৰ জোখে। তেতিয়াহ'লে গোটেই এইখিনি আৱৰা আপুনি এনেকৈ গৈ থাকিলে গৰু দিয়া ৰাস্তাটো আমি মোক দেখাই দিব খুজিছোঁ। হে দোস্তো, হে দোস্তো, হে দোস্তো, হে দোস্তো, মৰনা কিয় ভোচৰিকে মৰনা তেৰে কো ডৰ নি লাগতা। চ' এটা সময় আছিল সৰুতে, চ' এই যিকেইডাল চামকঠাল দেখি পাইছে সেই বাটৰডাল ডাঙৰডাল, ডাঙৰ এডাল, সেই মাজতে এডাল আৰু এয়াডাল, এই তিনিডালত আমি যেতিয়া সৰু হৈ আছিলোঁ ৰাতিপুৱা উঠি আহোঁ, মানে চামকঠালবোৰ সৰি পৰেতো ইয়াতে পূৰা একদম ৰঙা ৰঙা হৈ থাকে। তাৰপিছত মানে সেইবোৰ ৰাতিপুৱা 5টা মানে ৰাতিপুৱা নহওঁতেই আহি পেলাই ধুনীয়াকৈ চামকঠালবোৰ গুটি লৈ যাওঁ। তাৰপিছত আকৌ সেইটোৱে মানে ৰাতিপুৱা মানে আমাৰ সেইটোৱে কাম যে চামকঠালখিনি বুটালি ধুনীয়াকৈ খোৱা আৰু। চ' ৰাতি লৈ যাওঁ, ৰাতি নহয় চৰি, তোৰ আপোনাৰ ৰাতিপুৱা লৈ গৈ ঘৰত ভাজি খাওঁ অলপ, কিবা বাদাম নিচিনা লাগে দিওঁ, একদম খাই টেষ্টি লাগে দিয়ক, আপোনালোকেও খাবচোন বাৰু। মানে কঠাল গুটি যিটো ডাঙৰ, সেই কঠাল গুটিটোকৈ চাম কঠাল গুটিটো যি গুটি আছে সেই গুটি মানে সোৱাদটো বেলেগ অলপমান, হ'লেও বাদাম বুলি ক'লেই হ'ল দিয়কচোন বাৰু, বাদাম যেন লাগে খাই। এতিয়া গৈ আছোঁ ঘৰলৈ, ঘৰ যোৱাৰ আগত আৰু এডাল আমি যিডাল শৈশৱৰ স্মৃতিবোৰ পাৰ কৰিছিলোঁ তাতে, শৈশৱৰ স্মৃতি বুলি ক'ব কেনেকৈ পাৰি, কাৰণ এতিয়াতো সময় নাপাওঁ ন, মেইন কথা সময় পালে এতিয়াও যদি আহিব পাৰিলোঁ হয় চামুঠাল বিচাৰিব, কিন্তু এতিয়া সময় নোপোৱাৰ লগতে সেই কিছুমান দেখিছে সেই লাগি আছে নহয় সেই ৰঙা ৰঙা। তাৰপিছত ইয়াৰে পূৰা একদম বাটখন গোটেই মানে ৰঙা ৰঙা হৈ থাকে। তাৰপিছত ধুনীয়াকৈ ইফালৰ পৰা মানুহখিনি আহে, তাৰপিছত কেতিয়াবা মানে ভাগৰ নাপাওঁৱে এনেকুৱা মানে মানুহ হয়গৈ আৰু। তাৰপিছত এইডাল গছ, এইখিনিত এই শৈশৱৰ স্মৃতি পাৰ হৈছিল ধৰি লওক, সেইটো আমি ভিডিঅ' যিটো আমি ফাৰ্ষ্ট ভিডিঅ'টো দিছিলোঁ সেইখন টঙৰ পৰা। চ' इसी के साथ आज की मजदूरी यही खत्म करते हैं। अगर तुम्हें वीडियो पसंद आई तो लाइक मारो यार, मुझे नहीं पता मुझे 2 मिलियन लाइक्स चाहिए कैसे ना कैसे करके, मुझे चाहिए, इतना झिला मैं कभी नहीं हूंगा अपनी पूरी जिंदगी में जितना इसमें झिला हूं, मुझे चाहिए ही चाहिए, तो लाइक मारो। और अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। अब मैं भी जा रहा हूँ, मुझे पैसों के पीछे भागना है। बाय दोस्तों, এইখিনিয়ে ভিডিঅ'টোত এইখিনিয়ে ক'ব লগা আছিল। তাৰপিছত যদি আহিব খোজে আহিব আপোনালোকক।